ও আপুনি সেইজনী ছোৱালীৰ খবৰ ল'বলৈ আহিছে? তাই সৰু বোৱাৰীৰ ৰুমতেই আছে। অঁ অঁ, ক'ত ঘৰ, কি নাম, কি ছোৱালী, কি জাতি কুলৰ? নাই নাই হেবিয়ৈ, সেইবোৰ কথা উলিয়াবই পৰা নাই। আৰু আৰু ছোৱালীজনী বোবা, কথা ক'ব নোৱাৰে, সেইকাৰণে কথাবোৰ উলিয়াবই পৰা নাই। কি কথা কয় হে? এই একো নজনাকৈ এনেকুৱা ছোৱালী এজনী আপোনালোকে তুলি ল'লে? তুলি ল'লে? কাক, কোনে তুলি ল'লে? অঁ নহয় নেকি? অঁ আমি আকৌ ভাবিছিলোঁ সৰু বোৱাৰীজনীৰ চাগে সন্তান জন্ম দিব পৰা ক্ষমতা নাই, আৰু সেইকাৰণে ছোৱালী এজনী। কি যে আপুনি কথাবোৰ কয় নহয় বিয়ৈ। অঁ তেনেকুৱা নহয় তাৰমানে? নাই নহয়, বাটত পাই ঘৰলৈ লৈ আহিছে। অকলশৰীয়া ছোৱালী এজনীক এনেকৈ বাটত এৰি থৈ অহাটো ভাল কথা নহয় দিয়কচোন। এৰা, আজিৰ স্বাৰ্থপৰ পৃথিৱীত মানুহে নিজৰ ঘৰৰ মানুহৰ কথাই নাভাবে, আৰু তাতে ময়ূৰে যে এনেকৈ অচিনাকি ছোৱালী এজনীক ৰাস্তাৰ পৰা তুলি ঘৰলৈ লৈ আহিছে, এই কথাটো শুনি বৰ ভাল লাগিছে হে। এই বৰ দয়ালু ছোৱালী পিছে নহয়নে? হেৰা, মই বাৰু ডাঙৰ মাজনীক এবাৰ লগ কৰি আহোঁ দিয়ক, আপুনি বহক। সঁচাকৈ বোৱাৰীৰ সন্তান জন্ম দিয়াৰ ক্ষমতা নাই নেকি? নেই, ছাগলীটোৱে এনেই বেবাই থৈ গ'ল। বোৱাৰী, বোৱাৰী। হয় দেউতা। তুমি নিনিক ক'ত পালা? সেইদিনাখন ৰাস্তাত পাইছিলোঁ, কৈছিলোঁ দেখোন তোমাক। মোক এটা কথা কচোন, ছোৱালীজনী ঘৰলৈ কিয় আনিলি? দেউতা, ছোৱালীজনী কেনেকে ৰাস্তাত এৰি থৈ অহাটো ভাল হ'লহেঁতেন জানো। বোৱাৰী, ছোৱালীজনীক তোমাৰ আশ্ৰমলৈ নিনি ঘৰলৈ কেলে আনিলা? অঁ, তোমাৰ আশ্ৰমত এনেকুৱা ল'ৰা ছোৱালীৰ কাৰণে একো সুবিধা নাই নেকি? থাকিব লাগিছিল দেখোন। বোৱাৰী, কেনেবাকে তোমাৰ অন্য মতলব নাইতো? দেউতা, মই ঠিক বুজা নাই, মানে? তুমি এই ছোৱালীজনীক তুলি লোৱাৰ চিন্তা কৰিছা নেকি? আপুনিবোৰ কি কৈছে? চোৱা বোৱাৰী, তেনেকুৱা চিন্তা যদি কৰিছা পাহৰি যোৱা, মই এইটো কেতিয়াও মানি নলওঁ। নাই দেউতা, মই তেনেকুৱা একো ভবা নাই। তেনেহ'লে ছোৱালীজনী তোমাৰ আশ্ৰমলৈ লৈ নোযোৱা কিয়? কিন্তু বৌ, নিনি আমাৰ ঘৰত থকাত তোমাৰ কি আপত্তি হৈছে? কিয় নে তহঁতৰ সন্তান হিচাপে ৰাখিবি ছোৱালীজনী? ময়ূৰৰ কি মাক হোৱাৰ ক্ষমতা নাই নেকি? যাৰ বাবে তহঁতে এইবোৰ চিন্তা কৰিছ, আপুনি এয়া কি কৈ আছে দেউতা? আপুনি এয়া কেনেকৈ ভাবিব পাৰিলে? ময়ূৰী, কথাবোৰ সঁচা নেকি? এইবোৰ কি কথা কৈ আছা তুমি? আৰু আপোনাৰ কি বোৱাৰীৰ ওপৰত অলপো বিশ্বাস নাই? বিশ্বাস কৰিবলৈ কি প্ৰমাণ আছে? প্ৰমাণ? এইটোৰ কি প্ৰমাণ দিব লাগিব? ময়ূৰী সন্তান জন্ম দিবলৈ সক্ষম হয় নে নহয় তাৰ প্ৰমাণ দিব পাৰিবা?
দেউতা, তুমি এবোৰ